কৈছে মৃতকৰ 4 জন আছে ৰঙিয়া সাব ডিভিজন Rangia subdivision around 4.75 lakhs man hobo 4.5 lakhs around 1.95 lakhs hoy tare bhitor etia reliefor ami bahut khini relief bitoron kora hoise saul motamoti 3296 quintals mane almost 3300 quintals saul ami distribute korisu 610 quintals dali distribute korisu salt ami disu nimok ami disu 117 quintals wheat bran jitu pokur karne jitu sapor hetu ami disu 722 quintals tarpaulin etia loke ami motamoti 2000 piece tarpaulin bitoron korisu sira 76.5 quintals khini organize korisu jehetu manuhor hor yate gorakhonian goise ba panir jitu pressure aise tate uti goise motamoti ami permanent camp ami disu 20 ta camp patai hoisil logote temporary camp mili 50 ta man camp medical teams ami deploy korisu almost 51 ta medical teams se gute rongiat sai ase aru etia jehetu pani to receive korise tare karone DDT chlorine bleaching powder heblak sobore ami ব্যবস্থা কৰাই আছে so etia lokali ami nirdesh disu je jehetu pani to komise kiman teolokor khoy khoti hoise hetu bostu teoloke amak immediately report to die central teamu yate অসমলৈ আহিছে তেওঁলোককো আমি দেখাম আমাৰ ড্যামেজৰ যেটো মানে এক্সটেন্ট অফ ড্যামেজ আৰু হেতু এতিয়া আমি এসেস কৰি আছো ড্যামেজটো ইয়াৰ পিছতে 2-4 জন দালেলে আপুনি দিয়া পাইছো যিকোনো কমপ্লেইন মোৰ ফোনটো 24 আৱাৰ্স অনে আছে আমাৰ অফিচাৰজো আটাইবিলাক ফোনত ৰিচেবল আছে মোক জিয়ে কমপ্লেইন দিছে ইমিডিয়েটলি মই লাট মণ্ডলৰ হটৱাই বা চক্ৰ বিষয়ৰ হটৱাই বস্তুটো চেক কৰাইছো আৰু ইয়াতে আহি যিখিনি ৰিটেন কমপ্লেইন দিছে আটাইবিলাকৰ কাৰণে মই ম্যাজিষ্ট্ৰিয়েল এনকুৱাইৰি দিছো আমাৰ ম্যাজিষ্ট্ৰেটে গৈ পেলাই এনকুৱাইৰি কৰি ইমিডিয়েটলি বস্তুটো চাব যে কি হৈছে যেহেতু কমপ্লেইনছ কিবা কিবি পোৱা হৈছে যে ইয়াতে মিডলম্যান আৰু ইমান লাৰ্জ স্কেলত হৈছে বস্তুটো তাতে মিডলম্যান কোবাত হয়তো খুমাইছে সেইকাৰণে ইমিডিয়েটলি এনকুৱাইৰি কৰি আমি অ্যাকশন লৈছো ৰিলিফৰ ক্ষেত্ৰত কোনো মানে তাতে হেৰি হ'বই নোৱাৰে মানে ৰিলিফৰ ম্যাটাৰ এটো যেহেতু আটাইতকে বেছি ইম্পৰ্টেন্স এটো দিয়া হৈছে ফার্স্ট টাইম আমি আমার কর্তব্য তো এটো ফার্স্ট টাইম মানে বিকরণ আমি যোগাযোগ করি বাইরে এনে কোনা আমি সাইড এটা যদি আপনি গুরুত্ব নিতে মোৰ তাই 9 মান্থস হৈছে হৈছে কিন্তু এটো আৰু এনেকুৱা ম্যাটাৰ এটোত মইতো অলপো ইয়াতে নেগলিজেন্স দিব নোৱাৰো দিনে ৰাতি মই আৰু লগতে মোৰ অফিচাৰ সবে এটোত লাগিয়ে আছো আৰু মোৰ বেবি আছে ঘৰত আছে এতিয়া মোৰ মা মানে প্ৰফেসৰ হয় তেওঁ ছুটি লৈ প্লাই একেদিন আছে আৰু উপায় নাই কিন্তু হেতু আৰু আলটিমেটলি যেটো দায়িত্ব হেতু প্ৰাইমাৰী হয় মানুহৰ এতিয়া লাইফৰ কথা আছে সেই কাৰণে মই যেটো মোৰ পাৰ্সোনাল হেৰি হেখিনি মানে সেকেন্ডাৰী বৰ্তমান